হেল্ল' বন্ধুবান্ধীসকল, মোৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বৰ্তমান ৰং টিভিত সম্প্ৰচাৰিত হৈ থকা অংগীকাৰ ধাৰাবাহিকখন আপোনালোকে কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব। এই ধাৰাবাহিকখনত মুখ্য চৰিত্ৰত অভিনয় কৰি থকা আদ্যা এইবাৰ ৰিয়েল লাইফত বিয়া হ'ব ওলাইছে। হয়, জনপ্ৰিয় অভিনেত্ৰী আদ্যা ওৰফে কাজল শৰ্মা এইবাৰ সঁচাকৈয়ে বিবাহপাশত আবদ্ধ হ'ব। এটি দীৰ্ঘদিনীয়া 7-8 বছৰীয়া প্ৰেমৰ সম্পৰ্কৰ পিছত জনপ্ৰিয় অভিনেত্ৰী কাজল শৰ্মাই সঁচাকৈয়ে এইবাৰ বিবাহত আবদ্ধ হ'ব। এই মাহৰে 11 মে' তাৰিখে জনপ্ৰিয় অভিনেতা টিংকু বৰাৰ সৈতে দুয়োগৰাকী শিল্পীয়ে এটি দীঘলীয়া প্ৰেমৰ সম্পৰ্কৰ থকাৰ পিছত এইবাৰ সঁচাকৈয়ে বিবাহপাশত আবদ্ধ হ'বলৈ ওলাইছে। এই মাহৰে 11 মে'ত দুয়োগৰাকী শিল্পীয়ে বিয়াপাশত আবদ্ধ হ'ব। আমি আমাৰ চেনেলৰ তৰফৰ পৰা দুয়োগৰাকীলৈ জনাইছোঁ অলেখ শুভকামনা।